Rajat or Bahata said drugs birutio bizan. Karbianglong Aroke brihot of Folota, Infolo Proha noiho baso, job the hoise, baro kutitokar drugs. Obizan solua grihoroki, bahini, juanok, ek lak tokar, puroskar dise, Aroki Honsalok Protane. Karbianglong Arokirane Kofolota Noiho basor pra job the baro kutitokar drug. Drugs of Dokora Gihoroki Juanok, Arokyoti Kokor, ek lak toka puroskar. 17 জুনত 7 কোটি টকাৰ ড্ৰাগ জব্দ কৰা কাৰ্বিয়াংলং আৰক্ষীয়ে সোমবাৰে নিশা দিলাইত ধৰা পেলালে 12 কোটি টকাৰ নিষিদ্ধ মেটাফিটামাইন আৰক্ষীৰ জালত পৰিল নৈখ বাছৰ চালকৰ লগতে তামিলনাডুৰ দুগৰাকী মহিলা ট্ৰাক হৰবৰাহকাৰী মণিপুৰৰ পৰা গুৱাহাটীলৈ আহিছিল নৈখ বাছখন দিলাইত MN06B0511 নম্বৰৰ নৈখ বাছখনত অভিযান চলাওতে চালক খাইৰম বহন্ত সিংহে 1 লাখ টকাৰ ঘোষ অফাৰ দিলে আৰক্ষী লগে লগে আৰক্ষীয়ে চালকক গ্ৰেপ্তাৰ কৰি বাছখনৰ পৰা জব্দ কৰিলে 3 কেজি মেটাফিটামাইন মণিপুৰৰ পৰা নিষিদ্ধ সামগ্ৰীখিনি কঢ়িয়াই অনা তামিলনাডুৰ দুগৰাকী মহিলাকো হাতেলতে গ্ৰেপ্তাৰ কৰিলে কাৰ্বিয়াংলং আৰক্ষীয়ে হাতটো একদম ইঞ্জিনটো গৰম আছিলে বহুত গৰম আছিলে তাৰ পিছত মই হাতটো হুমাই চালো হুমা চাই থাকোঁতে তাৰ পিছত হুমাতে বস্তুখিনি পালো তাৰ পিছত বস্তুখিনি পাওঁতে মই উলালো উলাওঁতে ড্ৰাইভৰে মোক ক'লে কি হেই ড্ৰাইভৰ ৰবা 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 ৰখিয়ে না ৰখিয়ে না ৰখিয়ে না তাৰ পিছত মোক পইচা দিলে পইচা মানে এনেকে পইচা দিছে 500 টকীয়া একদম ডাঙৰ একদম এনেকে গুধুৰ ওজনত দিছিলে মোক কিন্তু মই চোৱা নাই মোৰ পকেটত ভৰাই দিছে একদম লিলিজে মই কৈছোঁ হেই কিয় হাম কিয় লাগা মই কৈ পেলাই মই একদম পইচাটো আকৌ পকেটৰ পৰা উলিয়াই তাৰপিছত মই আকৌ ড্ৰাইভৰ হাতত দি দিছোঁ নেই হ'বা এই চব নেই চলেগা ডিউটি মে ইয়ে পইচা নেই চলেগা তাৰপিছত মই দি দিলোঁ জব্দ কৰা নিষিদ্ধ সামগ্ৰীখিনিৰ বজাৰ মূল্য 12 কোটি টকাৰো অধিক হ'ব বুলি নিশ্চিত কৰিছে অসম আৰক্ষীয়ে আনহাতে লাখ লাখ টকাৰ ঘোষলৈ লোভ নকৰি নিষ্ঠাৰে কৰ্তব্য সমাপন কৰা গৃহৰক্ষী বাহিনীৰ জোৱান বৰসিং বেগ 1 লাখ টকাৰে পুৰস্কৃত কৰাৰ কথা ঘোষণা কৰিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই এখন গাড়ীত 3 কেজি মেথামফেটামাইন পোৱা গৈছে যেটো ক্রিস্টাল সিয়াবু বুলি কয় আৰু হেতু আনুমানিক বাজাৰ মূল্য 12 কোটি বুলি জানিব পৰা গৈছে আৰু আটাইতকৈ উল্লেখজনক কথা যে এই বস্তুখিনি সৰবৰাহ কৰিছিলে চেন্নাই দুগৰাকী মহিলা আৰু তেওঁলোকে মণিপুৰৰ পৰা চেন্নাইলৈ সৰবৰাহ কৰি লৈ গৈ আছিল এই ক্ষেত্ৰত ড্ৰাইভৰ জড়িত হৈ আছিল নগাঁওত অব্যাহত আছে ড্ৰাগ বিৰোধী অভিযান ঢিঙৰ সোণাৰী গাঁৱত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে বুজন পৰিমাণৰ নিচাযুক্ত সামগ্ৰী আৰু এখন বাহনৰ লগতে 85,000 টকা ড্ৰাগ মজুত ৰখাৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কাবিল আলী নামৰ পেডলাৰটো উল্লেখযোগ্য যে কাবিলৰ ভাতৃ হাবিল আলী ড্ৰাগ সৰবৰাহৰ গোচৰতে সম্প্ৰতি বন্দী হৈ আছে নগাঁও জিলা কাৰাগাৰত সোণাৰী গাঁৱত কাবিল আলীৰ ঘৰত ড্ৰাগছ ৰাখিছে বুলি আমি এটা খবৰ পাওঁ সেই সূত্ৰে আমি আজি তেওঁৰ ঘৰত তালাচী চলাওঁ আমি প্ৰায় 2700 আমি নাইট্ৰজিপাম টেবলেট তেওঁৰ ঘৰৰ পৰা উদ্ধাৰ কৰোঁ আৰু এখন আমি ফৰ্ড ফ্ৰী ষ্টাইল গাড়ীও পাওঁ আৰু আমি তেওঁৰ পৰা নগদ 85,000 টকা উদ্ধাৰ কৰিবলৈ আমি সক্ষম হওঁ বশিষ্ঠৰ লালমাটিৰ পৰা মহানগৰ আৰক্ষীয়ে জব্দ কৰিছে বুজন পৰিমাণৰ গাঞ্জা লালমাটিৰ পপুলাৰ মাৰ্কেটত চলোৱা অভিযানত গাঞ্জাসহ আৰক্ষীয়ে আটক কৰিলে নাৰায়ণ ৰাজবংশী নামৰ সৰবৰাহকাৰীটো মাজুৰা অভিযানৰ পাছতো খোদ মহানগৰীতে ড্ৰাগছৰ ৰমৰমীয়া বেহা চলি থকাৰ লগতে মণিপুৰৰ পৰা সৰবৰাহ হোৱা 12 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ হোৱা ঘটনাই উদঙাই দিছে অন্ধকাৰ জগতৰ সক্ৰিয়তা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে মহানগৰীত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা ড্ৰাগছ নেপাই 21 বছৰীয়া এজন যুৱকৰ আত্মহত্যা খোদ মহানগৰীতে সংঘটিত এই ঘটনাই জোকাৰি গৈছে এতিয়া ৰাজ্যবাসীক মহানগৰীত চাঞ্চল্যকৰ ঘটনা ড্ৰাগ নেপাই যুৱকৰ আত্মহত্যা 21 বছৰ বয়সতে চৰম পথ বাছি লোৱা যুৱকৰ কাণ্ডই হতচকিত কৰিছে সকলোকে নাম অসীম দত্ত মহানগৰীৰ এটা সচ্ছল পৰিয়ালৰ সন্তান অসীম সুন্দৰ চেহেৰা সুঠাম শৰীৰ কিন্তু 5 বছৰ পূৰ্বে
কর্কট রোগাক্রান্ত মাতৃর মৃত্যুর পাছতে বরবিহ ড্রাগর কবলত পড়িল অসীম। ড্রাগ কিনিবলৈ ধন বিচাৰি হেঁচা দিবলৈ আৰম্ভ করিলে পিতৃ আৰু ভগ্নী। বিচৰা ধন নাপালে পিতৃ আৰু ভগ্নীৰ ওপৰত অসীমে চলালে নির্যাতন। উদ্ভণ্ডালিত অতিষ্ঠ হৈ অসীমক আইতাক আৰু জেঠাইকৰ ঘৰলৈ পঠিয়াই বেলেগে থাকিবলৈ ললে পিতৃ ভগ্নীয়ে। বায়েক ইয়াতে ধুনীয়াকৈ চাকৰি কৰি আছিল, কিন্তু এইবোৰ মেণ্টেল এটা টৰ্চাৰ পাই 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 তেওঁ এই ঘৰ এৰি কলকাতালৈ যাব লগা হ'ল। নহ'লে ইয়াতে আছিল, দেউতাক আছিল, মাক কেঞ্চাৰ হৈ ঢুকোৱা আজি 5 বছৰমান হ'ল। তাৰপিছত তেওঁ দেউতাক এইবোৰ অলপ হেৰি পাই মানে ডিব্ৰুগড়, তেওঁ মানে অৰিজিনেল ঘৰ তাতে গৈ আছিল গৈ আৰু। আইতাকৰ মৰমেও ভাল কৰিব নোৱাৰিলে অসীমক। আইতাকৰ পেঞ্চনৰ ধনেৰে অসীমে সেৱন কৰিবলৈ ললে ড্ৰাগছ। ৰিহেব চেণ্টাৰত ৰাখিও আইতাক জেঠাইকে ড্ৰাগছৰ কৰাল গ্ৰাহৰ পৰা ৰক্ষা কৰিব নোৱাৰিলে অসীমক। পঢ়া শুনা বাদ দি ড্ৰাগছৰ নিচাতে ডুবি থাকিবলৈ ললে যুৱকজন। আইতাক আৰু জেঠাইকৰ পৰা ধন নাপাই কাম কৰিলে শ্বপিং মলত। 3 মাহৰ পিছত আকৌ ওলাই লগৰ লগত মানে ফোন চোন মাৰি আকৌ সেইটো ব্যৱসায় আৰু কৰিব ল'লোঁ। তেতিয়া মই কৈছোঁ তুমি আকৌ লাগিছা, এইটো নহ'ব, মই পইচা নিদিওঁ। কৈছোঁ মই হাজিৰা কৰি হ'লেও খাম। তাৰপিছত নিজেই কাম কৰিছে সি, আনকি সি চনম নে কি এতিয়া হেৰি হেৰিত মানে কি কয় এইটো মই বুজি নাম চোন, মানে শ্বপিং মলত কাম কৰি কেনে সি লৈ আছে কাম কৰিছে। কিন্তু কৰোণা কালত আন বহুতৰ দৰে অসীমে হেৰুৱালে শ্বপিং মলৰ চাকৰি। তেতিয়া আইতাকৰ পেঞ্চনৰ টকাকেইটাই হৈ পৰিল তাৰ শেষ ভৰসা। কিন্তু 21 দিন পূৰ্বে আইতাকৰ মৃত্যু হ'ল। সকাম নিকাম শেষ হোৱাৰ পাছত জেঠাইকক ধন বিচাৰি হাৰাশাস্তি কৰিবলৈ ললে যুৱকজনে। আনকি সোমবাৰৰ দিনাও জেঠাইকৰ পৰা বিচৰা ধন নাপাই বস্তু বাহনী ভাঙি লণ্ডভণ্ড কৰাৰ পাছত ভিতৰৰ পৰা বন্ধ কৰি নিজৰ কোঠাত সোমাই পৰিল অসীম দত্ত। মই জেঠাইক কৈছোঁ জেঠাই মোক 3000 দিয়া, কৈছোঁ মই ক'ত পাওঁ, মোৰ মোৰ হাতত পইচা নাই, মই নিজে 6 মাহলৈকে খোজকাঢ়ি আহিছোঁ, মানে মোৰ হাতত পইচা নাই, মই দিব নোৱাৰোঁ, দিবা নাই বুলি মোক ধমকি দিলে হা। কৈছোঁ নাই বাবা নাই, এনেকৈ কৰি কৰি কৈছোঁ নিদিয়া, আজি মই ঘৰ চৰ একদম জ্বলাই চলাই শেষ কৰি দিম, এনেকৈ ভাঙি চিঙি চৰমা এনেকৈ ধমকি দিলে। তাৰপিছত ধমকি দিছে মই ইমান হেৰি কৰা নাই। মঙলবাৰে পুৱাও কোঠাৰ দুৱাৰ নোখোলাত চিন্তাত পৰিল জেঠাই। ঢকিয়াই ঢকিয়াই সঁহাৰি নোপোৱাত দুৱাৰ ভাঙি জেঠাইকে কোঠাৰ ভিতৰত চিপলোৱা অৱস্থাত উদ্ধাৰ কৰিলে অসীম। যে হেৰি এই ড্ৰাগছ লাহে লাহে যে আৰম্ভ হ'ল আৰু সেই হৈ যে গোটেই ঘৰখন কেনেকুৱাকৈ লাহে লাহে ধ্বংস হ'ল, এজন 5জন 6জন মানুহ থকা পৰিয়াল কেনেকৈ একজন একজনকৈ সেই পইচা ফাইনেন্সিয়েলি হওক মেণ্টেলি হওক কেনেকুৱাকৈ যে ধ্বংস হৈ হৈ এই হেৰি হ'ল। তেওঁ আইতাক এই হেৰিবোৰ পাই পাই আজি 20 দিনমান হৈছে ঢুকোৱা, এই কষ্টবোৰ পাই পাই। বৰবিহ ড্ৰাগৰ বাবে 21 বছৰতে শেষ হৈ গ'ল এজন তেজাল যুৱক, নিঃশেষ হৈ গ'ল এটা পৰিয়াল। এই ঘটনাই পুনৰবাৰ পোহৰলৈ আনিছে ড্ৰাগছৰ ভয়াৱহতা। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ৰাজ্যত ক্ৰমান্বয়ে নিম্নগামী হৈছে মহামাৰী কৰোণাৰ সংক্ৰমণ। বিগত 24 ঘণ্টা 2% তললৈ নামিল কৰোণা সংক্ৰমণৰ হাৰ। ৰাইজ সজাগ আৰু সচেতন হ'লে অনাগত দিনত আৰু উন্নত হ'ব ৰাজ্যৰ কোভিড পৰিস্থিতি। ৰাজ্যত ক্ৰমান্বয়ে নিম্নগামী কৰোণাৰ সংক্ৰমণ। 24 ঘণ্টাত আক্ৰান্তৰ হাৰ হ্ৰাস পালে 1.64%লৈ। ৰাজ্যত আক্ৰান্ত 2805 জন, গুৱাহাটীত আক্ৰান্ত 158 জন, বিগত 24 ঘণ্টাত মৃত্যু 35 জনৰ, আৰোগ্যৰ হাৰ 92.40%। ৰাজ্যত আশানুৰূপভাৱে হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। সোমবাৰৰ দিনটোত 2%ৰ তললৈ নামিল সংক্ৰমণ। কৰোণা সংক্ৰমণ নিয়ন্ত্ৰণে ৰাজ্যখনলৈ কঢ়িয়াই আনিছে সুখবৰ। বিগত প্ৰায় 1 সপ্তাহৰ পৰা হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। ইফালে ৰাজ্যৰ 9খন জিলাত সংক্ৰমণৰ সংখ্যা দিনক দিনে বৃদ্ধি পোৱাত সম্পূৰ্ণ লকডাউন দিয়াৰ আশংকা কৰা হৈছে। আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা জিলাকেইখনত সম্পূৰ্ণ লকডাউন দিয়া সম্পৰ্কত বুধবাৰে ৰাজ্য চৰকাৰে সিদ্ধান্ত লোৱাৰ কথা। এনেদৰেই ৰাজ্যত মহামাৰী কৰোণাৰ সংক্ৰমণ দ্ৰুতগতিত হ্ৰাস পাইছে যদিও কেইখনমান জিলাত একাংশ মানুহৰ অসচেতনতাৰ বাবে বৃদ্ধি পাব ধৰিছে সংক্ৰমণ।
সেই সকলোৱে সজাগ আৰু সচেতন হলেহে নিয়ন্ত্ৰণ হ'ব মহামাৰী কৰোণা। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। টিআরপি কেলেঙ্কারিত অভিযুক্ত অর্ণব গোস্বামী মুম্বাই আরক্ষীয়ে দাখিল করা দ্বিতীয়খন চার্জশ্বীটত অভিযুক্ত করা হয়েছে রিপাবলিক টিভির মুখ্য সম্পাদক অর্ণব গোস্বামীক। মুম্বাই আরক্ষীর অপরাধ অনুসন্ধান শাখায় আদালতত দাখিল করে দ্বিতীয়খন চার্জশ্বীট। অর্ণব গোস্বামীর উপরেও চার্জশ্বীটত অভিযুক্ত করা হয়েছে সিইও প্রিয়া মুখার্জি, শিভেন্দু মুলেলকার আর শিবা সুন্দরমক। অভিযুক্ত করা হয়েছে বার্কর প্রাক্তন মুখ্য কার্যবাহী বিষয়া পার্থ দাসগুপ্তাক। 1800 পৃষ্ঠার বিশাল চার্জশ্বীটখনত ধনের বিনিময়ত টিআরপি কেলেঙ্কারি সংঘটিত করার তথ্য সন্নিবিষ্ট করা হয়েছে। উল্লেখ্য যে এই কেলেঙ্কারি সন্দর্ভত ইতিমধ্যে 13 জন লোকক মুম্বাই আরক্ষীয়ে গ্রেফতার করেছে। চার্জশ্বীটখনত অভিযুক্ত সকলের বিরুদ্ধে প্রবঞ্চনা, ষড়যন্ত্র আর সাক্ষ্য প্রমাণ নষ্টরও অভিযোগ উত্থাপন করা হয়েছে। টিআরপি কেলেঙ্কারিত অভিযুক্ত অর্ণব গোস্বামী মুম্বাই আরক্ষীয়ে দাখিল করা দ্বিতীয়খন চার্জশ্বীটত অভিযুক্ত করা হয়েছে রিপাবলিক টিভির মুখ্য সম্পাদক অর্ণব গোস্বামীক। মুম্বাই আরক্ষীর অপরাধ অনুসন্ধান শাখায় আদালতত দাখিল করে দ্বিতীয়খন চার্জশ্বীট। অর্ণব গোস্বামীর উপরেও চার্জশ্বীটত অভিযুক্ত করা হয়েছে সিইও প্রিয়া মুখার্জি, শিভেন্দু মুলেলকার আর শিবা সুন্দরমক। অভিযুক্ত করা হয়েছে বার্কর প্রাক্তন মুখ্য কার্যবাহী বিষয়া পার্থ দাসগুপ্তাকু। 1800 পৃষ্ঠার বিশাল চার্জশ্বীটখনত ধনের বিনিময়ত টিআরপি কেলেঙ্কারি সংঘটিত করার তথ্য সন্নিবিষ্ট করা হয়েছে। উল্লেখ্য যে এই কেলেঙ্কারি সন্দর্ভত ইতিমধ্যে 13 জন লোকক মুম্বাই আরক্ষীয়ে গ্রেফতারও করেছে। চার্জশ্বীটখনত অভিযুক্ত সকলের বিরুদ্ধে প্রবঞ্চনা, ষড়যন্ত্র আর সাক্ষ্য প্রমাণ নষ্টরও অভিযোগ উত্থাপন করা হয়েছে। সরকারের দ্বারা নহয়, এদল যুবকর নিজা প্রচেষ্টাত রোপওয়ে নির্মাণ। এখন খরসুতা নৈর উপর রোপওয়ে নির্মাণ করাত নামি পড়ছে যুবকর দলটো। কিন্তু কত যুবকে নিজাববিয়াক নির্মাণ করিলে এনে ব্যয়বহুল রোপওয়ে? খরসুতা মতঙ্গা নৈর উপর নির্মাণ করা হয়েছে রোপওয়ে। গুয়াহাটির ব্রহ্মপুত্র নদীর পাছত এইবার বাক্সার মতঙ্গা নদীর উপর নির্মাণ হয়েছে রোপওয়ে। অবশ্যই কোনো সরকারি আসনের অধীনত নহয়, বাক্সার কেজনমান যুবকর প্রচেষ্টাত নির্মাণ হয়েছে এই রোপওয়ে। ভারত ভূটান সীমান্তর অতি ব্যস্ত নাগরিজুলি কাউলি কুমারিকাটা সংযোগী গড়কাপ্তানি পথর মাজত অবস্থিত মতঙ্গা নৈ। এই নৈখনের উপর এখন দলং নির্মাণের দীর্ঘদিনের দাবি জানায় আছে রাইজে। যাওয়া বছর এখন আমি বাহর দলং বনাইছিল, বাহর দলংখন আমি 5 লাখ টাকা গৈছিলে, আমি বনাই ফেলে এক বছর কারণে আমি মানুষ যাতায়াত করেছে বহুত সুবিধা হয়েছিল, পাছত বারিষায় ওভার পানি আসার কারণে ভাঙি লই গল। লই যাওয়ার পাছত আমি এই বছর কি করি আরো রোপওয়ের কাম আমি এখন নতুনকে আরম্ভ করেছি। কিন্তু সরকারের পৰা কোনো সহারি নাপাই প্রায় 10 লাখ টাকা ব্যয় সাপেক্ষে স্থানীয় কেজনমান যুবকর প্রচেষ্টাত রোপওয়ে নির্মাণের কাম অব্যাহত আছে। ইতিমধ্যে প্রায় 50% কাম সম্পন্ন হওয়া রোপওয়ের দৈর্ঘ্য 400 ফুট। যুবক কেজনের লক্ষ্য এই রোপওয়ের উপরে প্রসূতি মহিলা রোগী স্কুলিয়া ছাত্র ছাত্রীক নদী পার করা। একেলগে 12 জন যাত্রী পার হব পৰা রোপওয়েত দুখন মটরসাইকেল সহ যাত্রী কহিয়াব পাৰিব। এখন অটোরিক্সাও পার করব পাৰিব এই রোপওয়ে। ইয়ার উপরই বিকলাঙ্গ লোকর থাকিব হুইল চেয়ারের ব্যবস্থা। এই মোটামুটি 15-20 দিনত সাকসেসফুল হব সম্পূর্ণ ক্লিয়ার। তার পিছর যো বেমারি হোক স্টুডেন্টের অভাব হয়, স্টুডেন্ট বর্তমান লকডাউনের কারণে বন্ধ হয়ে আছে, কিন্তু 2 দিন পিছন খোলা যাব। খোলা যাতে স্টুডেন্ট অহা যাওয়াটা সুবিধা হব, লগতে মেডিকেলের যিকোনো রোগী হোক অহা যাওয়ার রাস্তা ক্লিয়ার হব। বিপদত পড়ি গাঁওবাসীয় রোপওয়ে নির্মাণের দরে জটিল কাম করেছে ঠিকই, কিন্তু কিমান বিজ্ঞানসম্মত হয়েছে এই রোপওয়ের নির্মাণ, প্রশাসনে বিষয়টি চোয়া চিতা করাটো এই সময়ত অতি জরুরি। মুসলপুরের পৰা মনোহর রাজবংশীর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। করোনা মহামারীর এই ভয়াবহ সময়সাত আমার সুরক্ষাত নিয়োজিত হয়ে থাকা আরক্ষীসকলে প্রতিদিনে করেছে অশেষ কষ্ট। সদায় সম্মুখমৰ পৰা সেৱা আগবঢ়োৱা এইসকল খাকি পোচাকধাৰীৰ বাবে বহুজন কৰোণা যুদ্ধত জয়ী হৈছে। এই ভয়াৱহ সময়ত নিজৰ কথা নাভাবিও কিন্তু সুন্দৰকৈ পালন কৰিছে নিজৰ কৰ্তব্য। এতিয়া সময় হৈছে তেওঁলোকৰ বাবে ভাল কিবা এটা কৰাৰ। মহামাৰীৰ এই সময়ছোৱাত সঞ্জীৱনী ভেকচিনৰ ঊৰ্ধত আন একো হ'ব নোৱাৰে।
পৃথিবীর সকল লোকে করোনা মহামারীর এই সময়সাত ভারত লৈছে জিরণি কিন্তু আহরি নাই খাকি পোশাকধারী সকলের এই সকল যোদ্ধার পরিয়ালর কথা ভাবিবর হল করোনা মহামারীর পৰা আরক্ষীর পরিয়ালক উদ্ধার করবলৈ টিকাকরণ অতি প্রয়োজনীয় হয়ে পড়েছে। এতিয়া মুম্বাইর বান্দ্রাত আরক্ষীর পরিয়ালর কথা চিন্তা করে তেওঁলোকৰ বাবে টিকাকরণের শিবির আরম্ভ করেছে। ইতিমধ্যে 500 আরক্ষীর পরিয়ালক প্রদান করা হয়েছে টিকাকরণ। ফাইনালি আই এম ভ্যাকসিনেটেড, মুঝে বহুত আচ্ছা লাগা, ক্যুকি মে আবি করোনা কি ইস প্যান্ডেমিক সিচুয়েশন মে মেনে ভ্যাকসিন লে লিয়া, সো মুঝে বহুত আচ্ছা লাগ রা হ্যায়, পতাই নি চলা, পেন ভি নি হুয়া, সো আই এম ফিট এন্ড ফাইন। রিজভি কলেজ কা থ্যাঙ্কস পেলে, ক্যুকি পুলিশ ফ্যামিলি কে লিয়ে উন্হোনে ইয়ে সব অ্যারেঞ্জমেন্ট কিয়া হ্যায়, অর ওনলি ফর পুলিশ। और जो हम लोग ड्यूटी करते हैं तो घर पे जाते हैं तो फिर थोड़ा सा हमको डर लगता था कि, लेकिन अभी जब बच्ची मेरे अभी वैक्सीनेट हो गया तो कोई अभी डर नहीं है। आरक्षीर सदस्यर परियालर बाबे विशेष वैक्सीन ड्राइवत शिवसेना सांसद राहुल सियाल सह सह संगठन रिजभी एडुकेशन ट्रस्टर लगते साई हॉस्पिटलर दलटिए सहाय करिसे। बांद्रात रिजभी कलेजत आयोजित एक टीकाकरण शिविरत 500 लोके ग्रहण करिले टीका। অতি শীঘ্রে বাকি থাকা লোককলেও গ্রহণ করব পারিব টিকা। কাফি থ্যাঙ্কফুল হুম ইনকো মানে অভি উপর ভি দেখা ইনকা কাম এডুকেশন ফিল্ড মে তো বহুত হি উন্দনীয় হ্যায়। আগর আপ ইনকি লাইব্রেরি দেখো, ইনকি কলেজ দেখো, জিতনে বচ্চো কো ইনহোনে পড়াযা হ্যায়, ইনকি স্কলারশিপ তো ও তো হ্যায় হি, লেকিন জব এসে কামো মে এসে ট্রাস্ট আগে আতে হ্যায়, ডক্টর রুজি সাহেব আগে আতে হ্যায়। কোভিডর এই সংকটকালত আইন শৃঙ্খলা রক্ষার দায়িত্বত থাকা সকল সুরক্ষিত থাকক, লগতে সুরক্ষিত থাকক তেওঁলোকৰ পৰিয়াল। আৰু এই সুৰক্ষা লাভৰ একমাত্ৰ উপায় টিকাকৰণ। মুম্বাইৰ পৰা ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। করোনাসৃষ্ট পরিবেশে অশনি সংকেত মাতিছে সৰ্থেবাৰীৰ ঐতিহ্যমণ্ডিত কাঁহ শিল্পলৈ। করোনা লকডাউনৰ ফলত প্ৰায় বন্ধ হৈ পৰিছে গড়শাল, কিন্তু কাঁহ শিল্পৰ লগত জড়িত শিল্পীসকলৰ দুৰ্ভোগৰ প্ৰতিও যেন এতিয়া আওকাণ চৰকাৰ। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। সৰ্থেবাৰীৰ ঐতিহ্যমণ্ডিত কাঁহ শিল্পলৈ দুৰ্যোগ, মিনি লকডাউনত হাহাকাৰ কাঁহ শিল্পীসকলৰ, চৰম দুৰ্যোগৰ সন্মুখীন হোৱা কাঁহ শিল্পীসকলৰ হালসমূহ এতিয়া বন্ধ। কৰোনা মহামাৰীৰ দ্বিতীয়টো ঢৌৱে ক্ষতি কৰিছে ৰাজ্যৰ অৰ্থনীতিত। সৰ্থেবাৰীৰ কাঁহ শিল্পৰ সৈতে জড়িতসকলৰ গড়খালত নিৰ্মাণ হোৱা নাই কাঁহৰ বাচন বৰ্তন। পুৰুষানুক্ৰমে কেৱল কাঁহৰ সামগ্ৰী নিৰ্মাণ কৰিয়েই জীৱন জীৱিকা চলাই অহা প্ৰায় 300খন গড়খালত জড়িত হৈ আহিছে প্ৰায় 2000 কাঁহ শিল্পী। এই সকল শিল্পীর জীবনলৈ এতিয়া নামি আহিছে দারিদ্রতা। আগর অকমান জমাদারি আছিল, সেইখিনি এটা শেষে হল, আৰু দোকানৰ পৰা ধার লৈ আমি চলি আছো, উপায় তো নাই, আমি মজুমদার পৰা ধার লৈছো, ধার লৈ চলি আছো। যেতিয়া কেঁচা মাল আহিব তেতিয়া আমি ধারটো মারি মারি এনেকৈয়ে কাম কৰি কৰি ধারটো মারিব লাগিব। সৰ্থেবাৰীৰ কাঁহ শিল্প লাওস, চীন, ভিয়েতনাম, জাপান, ভূটান, মিয়ানমাৰ, থাইলেণ্ড, নেপাল আদিলৈ যোগান ধৰা হয়। করোনা মহামারীর ফলত বিদেশলৈ প্রেরণ করা তো দূরের কথা, এতিয়া রাজ্যতেই বিক্রি করবলৈ নাই বজার। বছর পরে আমার কোহার হাল প্রায় বন্ধ হয়ে আছে, কারণ ভোগাগত বাইরের পর আহিব পৰা নাই, আমি বনোয়া মালতো বাইরত পঠাব পৰা নাই, সেই আমার এতিয়া মানে কোহার পরের পানিত ধানসরা অবস্থা হয়েছে। রাজ্যের এই সকল কাঁহ শিল্পীর ভবিষ্যতের কথা চিন্তা করবনে বর্তমানের সরকারখনে? বরপেটার পৰা নিরঞ্জন দাস, নিউজ 18, অসম নর্থ ইষ্ট। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়, মাইথান নিৰ্মাণৰ মানদণ্ড।